বিশ্বৰ আটাইতকৈ দামী গৃহটো ভাৰতত আছে। আপুনি জানি আচৰিত হ'ব, এই গৃহৰ মজিয়াখন 1.5-2 কিলোমিটাৰতকৈও অধিক দীঘল। আমেৰিকাৰ হোৱাইট হাউচতকৈ 15-16 গুণ মূল্যৱান ভাৰতৰ এই গৃহ। এজন মানুহে এদিনতে কেতিয়াও গৃহ ফুৰি শেষ কৰিব নোৱাৰে। যদি আপুনি গুগলক সুধিব যে বিশ্বৰ কোনটো ঘৰ আটাইতকৈ দামী ঘৰ, তেন্তে গুগলে আপোনাক ভাৰতৰ মুম্বাইত অৱস্থিত এণ্টিলিয়াৰ নামটো 1 ছেকেণ্ডতকৈও কম সময়ৰ ভিতৰতে ক'ব। কিন্তু এই উত্তৰ সম্পূৰ্ণ শুদ্ধ নহয়। ইয়াৰ কাৰণ হ'ল গুগলৰ এই উত্তৰত এজন ব্যক্তিৰ বাসস্থানৰ কথা উল্লেখ কৰা হৈছে। কিন্তু যদি আমি কেৱল গৃহৰ কথা কওঁ, তেন্তে ভাৰতৰ ৰাজধানী দিল্লীত অৱস্থিত পূৰ্বৰ ৰাষ্ট্ৰপতি ভৱন ব্যক্তিগত বাসস্থানতকৈ সামূহিক বাসস্থানৰ ক্ষেত্ৰত পৃথিৱীৰ আটাইতকৈ ব্যয়বহুল বাসগৃহ হয়। লণ্ডনৰ ৱাকিংহাম পেলেচতকৈও ব্যয়বহুল আৰু আমেৰিকাৰ হোৱাইট হাউচতকৈও 15-16 গুণ মূল্যৱান ভাৰতৰ ৰাষ্ট্ৰপতি ভৱন অমূল্য। আজি মুম্বাইত মুকেশ আম্বানীৰ এণ্টিলিয়াৰ মূল্য প্ৰায় 15,000 কোটি টকা হ'ব বুলি অনুমান কৰা হৈছে, য'ত সেই অট্টালিকাৰ ভিতৰত উপস্থিত থকা সকলো সা-সুবিধা আৰু সঁজুলি অন্তৰ্ভুক্ত কৰা হৈছে। ইয়াৰ বিপৰীতে দিল্লীৰ ৰাষ্ট্ৰপতি ভৱনৰ মাটিৰ মূল্য 40,000 কোটিতকৈও অধিক। এই বিলাসী অট্টালিকাটোৰ প্ৰকৃত মূল্য অনুমান কৰাটো অসম্ভৱ, কাৰণ এই অট্টালিকাটো অমূল্য। 330টা বিশাল কোঠাৰে সুসজ্জিত ৰাষ্ট্ৰপতি ভৱন কেৱল এটা অট্টালিকা নহয়, ভাৰতীয় গণতন্ত্ৰৰ হৃদস্পন্দন। ই ভাৰতৰ ইতিহাস, শিল্প, সংস্কৃতিৰ প্ৰতীক আৰু ইয়াৰ দেৱালবোৰে বহু ঐতিহাসিক সিদ্ধান্তৰ সাক্ষ্য বহন কৰে। ৰাষ্ট্ৰপতি ভৱন এক গৌৰৱময় কাহিনী। দিল্লীৰ মাজমজিয়াত অৱস্থিত ৰাষ্ট্ৰপতি ভৱনটো এক সুকীয়া চহৰৰ দৰে। ইয়াত নিজাকৈ বেংক, ডাকঘৰ, টেনিছ কোৰ্ট, গল্ফ খেলপথাৰ, থিয়েটাৰ, কাপোৰ ধোৱা আৰু অন্যান্য অত্যাৱশ্যকীয় সা-সুবিধা আছে। ইয়াৰ মূল ভৱনটোত মুঠ 340টা কোঠা, 18টা চিৰি আৰু 14টা লিফ্ট আছে। 35খন গেলেৰী আৰু 74টা বৃহৎ গছ আছে। এই অট্টালিকাটো সংযোগ কৰা মজিয়াখন 1.5-2 কিলোমিটাৰতকৈও অধিক দীঘল। এয়া কেৱল ভাৰতৰ নহয়, বিশ্বৰ সৰ্ববৃহৎ বাসগৃহ। মাত্ৰ ইয়াৰ 11টা কোঠালৈ যোৱাৰ বাবে গোটেই দিনটো লাগিব পাৰে, আৰু তেতিয়াও আপুনি এই সকলোবোৰ চাব নোৱাৰিব। যিকোনো দেশৰ ৰাষ্ট্ৰপতি, প্ৰধানমন্ত্ৰী বা ৰজাৰ বাসগৃহৰ আকাৰ ইয়াৰ লগত মিল নাথাকে। ৰাষ্ট্ৰপতি ভৱন নিৰ্মাণ এক ঐতিহাসিক দৃষ্টিভংগী। ইমান বিশাল অট্টালিকাৰ প্ৰয়োজন কিয় আছিল? ব্ৰিটিছৰ যুগত ভাৰতৰ ৰাজধানী কলকাতা আছিল যদিও কাম-কাজ সৰল কৰিবলৈ ব্ৰিটিছে ৰাজধানী দেশৰ কেন্দ্ৰলৈ স্থানান্তৰিত কৰাৰ সিদ্ধান্ত লয়। এই সিদ্ধান্তৰ অধীনত নতুন ৰাজধানীৰ বাবে দিল্লীক বাছনি কৰা হৈছিল। সেই সময়ত মোগল সাম্ৰাজ্যৰ অৱশিষ্ট দিল্লীত আছিল। ইংৰাজে ইচ্ছা কৰিলে ইয়াক নিজৰ ৰাজধানী বনাব পাৰিলেহেঁতেন, কিন্তু তেওঁলোকে ছেকেণ্ড হেণ্ড ৰাজধানী গ্ৰহণ কৰা নাছিল। সেয়েহে তেওঁ নতুন আৰু গ্ৰেণ্ড কেপিটেল স্থাপন কৰাৰ সিদ্ধান্ত লয়। এডুইন লুটিয়েন্স আৰু তেওঁৰ অভূতপূৰ্ব অৱদান। ৰাষ্ট্ৰপতি ভৱনৰ নিৰ্মাণ কাৰ্য বিখ্যাত স্থপতিবিদ এডুইন লুটিয়েন্সৰ হাতত ন্যস্ত কৰা হৈছিল। 1912 চনৰ 15 এপ্ৰিলত ইংলেণ্ডৰ পৰা এডুইন লুটিয়েন্স ভাৰতলৈ আহি এই প্ৰকল্পৰ কাম আৰম্ভ কৰে। তেওঁ ভাৰতৰ বিভিন্ন প্ৰান্ত ভ্ৰমণ কৰি শিল আৰু অন্যান্য সামগ্ৰী পৰিদৰ্শন কৰে। 1912 চনৰ পৰা এই ভৱন নিৰ্মাণৰ কাম আৰম্ভ হৈছিল, য'ত প্ৰায় 29,000 লোক জড়িত আছিল। ইয়াৰে 3,000 লোকে কেৱল শিল কটাৰ কাম কৰি আছিল। নিৰ্মাণ কামত বাধা আৰু প্ৰত্যাহ্বান। 1.5 বছৰ নিৰ্মাণৰ পিছত প্ৰথম বিশ্বযুদ্ধ আৰম্ভ হয়, যাৰ বাবে প্ৰকল্পটো বন্ধ হৈ পৰে। যুদ্ধ শেষ হোৱাৰ পিছত পুনৰ কাম আৰম্ভ হয় আৰু 1929 চনত মুঠ 17 বছৰৰ পিছত এই ভৱনটো সম্পূৰ্ণ হয়। সেই সময়ত এই প্ৰকল্পৰ ব্যয় আছিল 11,53,000 পাউণ্ড। কিন্তু এডুইন লুটিয়েন্সে সমগ্ৰ প্ৰকল্পটোৰ বাবে মাত্ৰ 5,000 পাউণ্ডহে লাভ কৰিছিল, যিটো তেওঁৰ কাম আৰু অৱদানৰ তুলনাত বহুত কম আছিল। ৰাষ্ট্ৰপতি ভৱন আৰু ভাৰতৰ স্বাধীনতা উদ্বোধন। 1931 চনৰ 23 জানুৱাৰীত এক বৃহৎ অনুষ্ঠানৰ জৰিয়তে এই ভৱনটো উদ্বোধন কৰা হয়। সেই সময়ত ইয়াৰ নাম আছিল ভাইচৰয় হাউচ। স্বাধীনতাৰ পিছত ইয়াৰ নাম সলনি কৰি গভৰ্ণৰ হাউচ কৰা হয়। পিছলৈ 1950 চনত ইয়াৰ নাম ৰাষ্ট্ৰপতি ভৱন ৰখা হয় আৰু ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ ইয়াৰ প্ৰথম বাসিন্দা হয়। ৰাষ্ট্ৰপতি ভৱন বৰ্তমান আৰু তাৎপৰ্য। আজি ৰাষ্ট্ৰপতি ভৱনত 750 জনতকৈ অধিক লোকে কাম কৰে। ইয়াত বহুতো সংগ্ৰহালয় আৰু উপহাৰৰ গেলেৰী আছে, য'ত ভাৰত আৰু বিদেশৰ বহুমূলীয়া উপহাৰ ৰখা হয়। প্ৰতি শনিবাৰে ইয়াত অনুষ্ঠিত হোৱা চেঞ্জ অফ গাৰ্ড অনুষ্ঠান সাধাৰণ জনতাৰ বাবে মুকলি। এই ভৱনটো ভাৰতৰ সাংস্কৃতিক ঐতিহ্যৰ অমূল্য প্ৰতীক আৰু বিশ্বত এক অনন্য স্থান দখল কৰিছে। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।